নমস্কাৰ মোৰ নাম লক্ষ্যজ্যোতি দাস আৰু আপোনালোকক স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ নৃত্য কৰি ভাল পোৱা নৃত্য শিকাৰু যিসকল ভিউৱাৰ্ছ আছে মোৰ ইউটিউব চেনেলৰ তেওঁলোকৰ বাবে বৰ্তমান মই লৈ আহিছোঁ এটা নতুন ডান্স টিউটৰিয়েলৰ ভিডিঅ' অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী সুবাসনা দত্তৰ এটি জনপ্ৰিয় গীত আপুনি আহিব এই গীতটিত মোৰ ছাত্ৰী স্নেহা লস্কৰে বহাগ বিহুৰ সময়ত অসমৰ বিভিন্ন মঞ্চত আধুনিক নৃত্যৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি পুৰস্কাৰ বুটলিবলৈ সক্ষম হৈছিল আৰু সেই কোৰিঅ'গ্ৰাফটি আৰু অলপমান মডিফাই কৰি আপোনালোকলৈ মই টিউটৰিয়েল হিচাপে আগবঢ়াইছোঁ আৰু এই ডান্স টিউটৰিয়েলটোৱে কেইবাটাও পাৰ্টত আপোনালোকলৈ আগবঢ়াম গতিকে আশা কৰোঁ আপোনালোকে গোটেইকেইটা ভিডিঅ' ফ'ল' কৰিব আৰু আপোনালোকে প্ৰেক্টিচ কৰি আপোনালোকৰ ভিডিঅ'সমূহ আপোনালোকৰ মোবাইল স্ক্ৰীণত বৰ্তমান দেখা পোৱা নম্বৰটোত মোলৈ প্ৰেৰণ কৰিব আৰু মই চাম কাৰোবাৰ ভুল ত্ৰুটি থাকিলে মই শুধৰাই দিম গতিকে আহক আজি আমাৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু মোক কেমেৰাত সহায় কৰিব শংকৰে ফ্ৰণ্টত আছোঁ অডিয়েঞ্চলৈ মুখ কৰি আছোঁ অডিয়েঞ্চলৈ আমি বেক দিম তো ফাৰ্ষ্ট আমি এইটো পজিশ্যনত বহিলোঁ বহি তো ফাৰ্ষ্ট ষ্টে হাত দুখন এনেকৈ মেলিলোঁ হাত দুখন মেলি ভালদৰে পোৱাকৈ এইখন এনেকৈ ঘূৰাই আনিলোঁ ঘূৰাই আনি হাতখন এনেকৈ ল'লোঁ লৈ এনেকৈ অডিয়েঞ্চ ফ্ৰণ্টলৈ আহিলোঁ ফ্ৰণ্টলৈ আহি হাত দুখন আলা পদ্মা লৈ এটা হাফ চাৰ্কেল ঘূৰালোঁ ঘূৰাই অলপমান এটা চফ্ট ষ্টেপ কৰিলোঁ আৰু তাৰপাছত খাৰুখিনি খাৰুখিনিও অলপমান আমি খেলিলোঁ ওৱান টু থ্ৰী ওৱান টু থ্ৰী এতিয়া আমি লাহে লাহে উঠিম আমি বহাৰ পৰা লাহে লাহে উঠিম আৰু এইখিনি মই ক'ব বিচাৰিছোঁ যে যিহেতু আমাৰ যিমান মোৰ নৃত্য শিকাৰু আছে নৃত্যশিল্পী আছে সকলোৰে দক্ষতা সমান নহ'ব পাৰে গতিকে মোৰ কোৰিঅ'গ্ৰাফটো খুব বেছি হাই ফাই বা খুব বেছি কঠিন কৰি দিয়া নাই বা খুব বেছি সহজ কৰি দিয়া নাই সকলোৱে যদি শিকিব পাৰে সেইমতে মই অকণমান চিম্পল বা অকণমান চফ্ট মই কোৰিঅ'গ্ৰাফটো কৰিছোঁ গতিকে আমি লাষ্ট পজিশ্যন আছিল আমাৰ ইয়াৰ পৰা তাৰপিছত আমি ধুনীয়াকৈ উঠিলোঁ এটা ট্ৰাইংগল শ্বেপ দি পেলাই হাতীখন আগলৈ আনিলোঁ আহি দুপাক ঘূৰিলোঁ ওৱান টু ঘূৰাৰ পাছত পজিশ্যনটো এনেকৈ যাব ঘূৰি চাব পাৰে আপোনালোকে ভৰিখন এনেকৈ যাব তাৰপিছত বাওঁ হাত ইয়াত থাকিব মোৰ হাত তুলি জাষ্ট গালখন এনেকৈ ওৱান টু থ্ৰী আকৌ ওৱান টু থ্ৰী ইয়াত গ'ল আমি এতিয়া ভৰিখন সোঁ ভৰিখন এনেকৈ দিওঁতে যিখন হাত আমি গালত এনেকৈ এডৰ কৰিম টাচ কৰিম তাৰ সেই ভৰিখন এনেকৈ মেল খাব তো আমি ওৱান টু দেন থ্ৰী এইটো পজিশ্যন হাতখন এনেকৈ দিওঁ থ্ৰী দেন আমি এইটো পজিশ্যন ল'লোঁ ওৱান টু থ্ৰী আকৌ দিছোঁ ভৰিখন চাব পাৰে ওৱান টু থ্ৰী তাৰপাছত মেখেলাখন বা পেনি ধৰিলোঁ পেনি ধৰি ওৱান টু চিম্পল ওৱান টু চাব পাৰে ভৰিখন ধুতে এনেকৈ ফ্লেপ কৰি দিব এনেকৈ যোগাৰ কৰি দিব ষ্টেপটো দেখিবলৈ তেতিয়া ভাল লাগিব তো ওৱান টু তাৰপাছত মোহা বাওঁ হাতখন কঁকালত ল'লোঁ মোৰ হাতখন এটা চিম্পল মৰমলাই ষ্টেপ কৰিলোঁ ওৱান টু থ্ৰী অকল ভাঙিব লাগিব আৰু তাৰপিছত এনেকৈ আমি আগলৈ এনেকৈ আপোনাৰ এক্সপ্ৰেশ্যন দি আগলৈ ৰাখিলোঁ গতিকে এইখিনিলৈকে প্ৰথম মিউজিকখিনি হ'ল গতিকে আহক এতিয়া আমি মিউজিকৰ লগত আপুনি আহিব তো আপুনি বুলি কওঁতে আমাৰ বাওঁ হাতখন এনেকৈ যাব যিটো আমি ভাৰতীয় দোলা হাস্ত্ৰ বুলি কওঁ আৰু সোঁ হাতখন এনেকৈ আগুৱাই যাম আপুনি হ'ল আপুনি হৈ গ'ল আহিব আহিবলৈ আমি দুটা ষ্টেপ কৰিম এইটো কৰিম ওৱান টু আহিব এবাৰ ভৰিখিনি চাব আপুনি আহিব তাৰপিছত আহিব উশাহো বাঢ়িব আপুনি আহিব উশাহো আহিব উশাহো আহিব সেইটো আমি এনেকৈ লওঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ পাঁচবাৰ উশাহো চাৰিবাৰ উশাহো যাব উশাহো বাঢ়িব ফিল কৰিম উশাহ ল'লে আমি যেনেকৈ ফিল কৰোঁ তেনেকৈ হাতটো দেখিছে তাত কোনো দলা ৰাস্তা দিয়া নাই জাষ্ট এটা চিম্পল পজিশ্যনত মই আছোঁ উশাহোটো ওৱান টু থ্ৰী ফ'ৰ উশাহো
bahibo. Then osina, osina, mane osin. Then one, two. Expression rahibo. Osina bolte kono mukha expression. Then sini ni paro osina, onubuti. Onubuti tani agole jam. Agole goi body position ni bolega bo, hatar position ni bolega bo. To hatar position toka pare kya bin neke jam. Osina, simple. I am going to go to the position of the body. I am going to go to the position of the body. Osina, onubuti, sorry. Osina, onubuti. Osina, onubuti. Then, bukute, namibo. Hitu abo, bukute, like manabo. Hitu jabo, bukute. Then, look, you are look, look. Bukute, namibo. Namibo, we have to connect him. And again, Namibo. Bukute, Pokal Nimbo Labo, Namibo, Tuck to the bitter head, Tuck, bitter equivalent. The term is equal to a single pile. So, Osina, Onukuti, Bukute, Namibo, then Itiahibo, Kahol and Ahibo. Then, our last position is Sinami and Hegolo, Mitrakin, then Kahol and Bampale, Kupale, one. Two, that is kahole. And if I am going to simple the Dorisu. Kahole, Apuni Kahilo, Nahibo. That means no, Nahibo, the Kahole. How are you? Kahole, Nahibo. That's the GI Maribot. GI Maribot. One, two. That was the cut. We can have betrayal. Yeah, betrayal. How are you? Kahole, Nahibo. Jai Maribo. Kahole Namibo. Jai Maribo. Duso Kure, Duyuna, and Sokolo Permanent. Duso Kure. Duyu Kahe. One, two. Awarisu. Duso Kure. Duyu Kahe. One, two. It is supposed to have a label. It has to be clear, okay? Awarisu. Sokure Dunta He Sokulu Kahe Sokulu Horibo. Simple Sokulu Horibo Horibo Ahi Tak Eta Bita He He Bita Ma Musical Bata Nasi Le Apunar He Tonton Kahorote, Rule,
Hey guys, aha karo nitori apnaloke sahosko aro dhuniya ke shikiba parise aro nitori shikuta jodi ke ba hobitar sammukhin hoise apnaloke jogaju koribo moi apnalokor hobitar ke durbe bolai chesta korim aro oti phunkar ahi asu part 2 hoite aji khokle prathom bar babe mor channel tu sai ase teloke please amor channel tu subscribe kori dibo like koribo comment koribo aro ei dance tutorial video homu apnalokor jodi kono ba bondhu fighting phanti kono ba apnar sajan jodi dance shikar proti agrohi ase telokole kindly ei video tu share koribo telo bohut uporkrito hobo As we manage, what if you can get a part two for the Apollo Bye.